नमस्कार एनडी 24 চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅত মই পার্থ জ্যোতি বৰুৱা ডিব্ৰুগড়ৰ মটক চাহ বাগিচাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এগৰাকী দেৱহেখৰ মৃত্যু কেন্দ্ৰ কৰি এই উত্তপ্ত পৰিস্থিতি মটক চাহ বাগিচা থানা ঘেৰাও কৰে সহস্ৰাধিক চাহ শ্ৰমিকে আৰু সেই খবৰ আপোনালোকক কি মুহূৰ্তত জনাইছো ডিব্ৰুগড়ৰ মটক চাহ বাগিচাত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এটি দেৱহেখ মৃত্যুক কেন্দ্র করে এই উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে বাগিচাখনত জীবিত অবস্থাত এটি দেবহিকুক মৃত ঘোষণার অভিযোগ উত্থাপিত করেছে এই প্রতিবাদী লোকসকলে চিকিৎসালয় কর্তৃপক্ষের বিরুদ্ধে ব্যবস্থা গ্রহণের দাবিত উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে সহস্রাধিক চাহ শ্রমিকর উত্তাল প্রতিবাদী কার্যসূচী লাখোয়াল থানাকে ঘেরাও করেছে প্রতিবাদকারীসকলে দেওবারে সংঘটিত হয়েছিল এই ঘটনাটি সেই দৃশ্য আহিছে সেই দৃশ্য আপনাদের এই মুহূর্ত দেখাইছো ডিব্ৰুগড়ৰ মটক চাহ বাগিচাৰ দৃশ্য ইয়া এই মুহূৰ্তত সেই দৃশ্য আপোনালোকক দেখুৱাইছোঁ ইয়া হৈছে ডিব্ৰুগড়ৰ মটক চাহ বাগিচাৰ বৰ্তমানৰ দৃশ্য আৰু এনেধৰণে সহস্ৰাধিক চাহ শ্ৰমিক ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে বাগিচাৰ চিকিৎসালয় কৰ্তৃপক্ষৰ বিৰুদ্ধে আৰু কালি সেই বাতৰি সবিস্তাৰে সম্প্ৰচাৰ হৈছিল এনডি 24ত বাগিচাখনৰ এটি দেৱশিশু আৰু সেই দেৱশিশুগৰাকীৰ স্বাস্থ্যৰ অৱনতি ঘটাত মটক চাহ বাগিচার চিকিৎসালয়লৈ লৈ যোৱা হৈছিল কিন্তু চিকিৎসালয়লৈ যেতিয়া লৈ যোৱা হৈছিল সেই সময়ছোৱাত চিকিৎসালয়খনত উপস্থিত আছিল চিকিৎসক তাৰ পৰিৱৰ্তে কম্পাউণ্ডাৰে মৃত ঘোষণা কৰি ঘৰলৈ যাবলৈ দিছিল দেৱশিশুটো আৰু পিতৃ মাতৃ আৰু যেতিয়া ঘৰলৈ লৈ অহা হৈছিল শিশুটিক সেই সময়ছোৱাত মৃত ঘোষণা কৰা সেই শিশুটিক যেতিয়া সৎকার কৰিবলৈ লৈ যোৱা হৈছিল সেই সময়ছোৱাত হাত ভৰি লৰচৰ কৰিছিল বুলি পৰিয়ালৰ লোকসকলে উল্লেখ কৰিছে সংবাদ মাধ্যমৰ আগত পৰৱৰ্তী সময়ত পুনৰ যেতিয়া বাগিচা চিকিৎসালয়খনলৈ লৈ যোৱা হয় তেতিয়া জীৱিত আছে বুলি উল্লেখ কৰে চিকিৎসকে আৰু ডিব্ৰুগড়ৰ অসম মেডিকেল কলেজ হাস্পতাললৈ প্ৰেৰণ কৰা হয় দেৱশিশুটিক কিন্তু ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়লৈ লৈ যোৱাৰ পিছতে মৃত ঘোষণা করে সেই দেৱশিশুটি আৰু সেই ঘটনার প্রতিবাদত আজি এনেধরণে পুয়ারে পড়া উত্তপ্ত হৈছে ডিব্ৰুগড়ৰ মটক চাহ বাগিচা সহস্রাধিক চাহ শ্রমিক ওলাই আহি প্রতিবাদী কার্যসূচী রূপায়ণ করেছে সমান্তরালক লাখোয়াল থানা ঘেরাও করেছে প্রতিবাদকারী এই চাহ শ্রমিকসকলে চিকিৎসালয়ৰ কর্তৃপক্ষৰ হেমাহীৰ গুৰুত্বৰ অভিযোগ উত্থাপিত কৰিছে ইয়াৰ পূৰ্বেও মটক চাহ বাগিচাৰ যি চিকিৎসালয় আছে চাহ বাগিচাৰ অন্তৰ্গত সেই চিকিৎসালয়ৰ কৰ্তৃপক্ষই পূৰ্বেও এনেধৰণৰ বিভিন্ন কৰ্মকাণ্ড সংঘটিত কৰাৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে কিন্তু এটি দেৱশিশুক মৃত্যু কেন্দ্ৰ কৰি পুৱাৰে পৰা এনেধৰণে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু চিকিৎসালয়খনৰ কৰ্তৃপক্ষৰ বিৰুদ্ধে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপন কৰিছে আমি সেই দৃশ্য আপোনালোকক প্ৰথমৰ পৰা পুনৰ দেখুৱাই ল'ব বিচাৰিছোঁ পরবর্তী যখন ব্যবস্থা অবলম্বন কারণে ইয়ার কারণে দায়িত্ববাহী একটা কার্যালয় আছে থানা হোক ন্যায় পালিকা আছে ন্যায় ব্যবস্থা আছে আমার আত্ম আছে এই কার্যসূচী আমি আৰু সেই দৃশ্য আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ মাত্ৰ কেইটামান মুহূৰ্তৰ পূৰ্বে কেইটামান ঘণ্টাৰ পূৰ্বে এনেধৰণে উত্তপ্ত হৈ পৰে ডিব্ৰুগড়ৰ মটক চাহ বাগিচা এগৰাকী দেৱশিশুৰ মৃত্যু কেন্দ্ৰ কৰি এই উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে চিকিৎসকৰ হেমাহীৰ বাবে চিকিৎসালয় কৰ্তৃপক্ষৰ হেমাহীৰ বাবে সেই দেৱশিশুটিৰ মৃত্যু হোৱাৰ গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে কাৰণ জীৱিত অৱস্থাতে মৃত ঘোষণা কৰিছিল বুলি এক গুৰুত্বৰ অভিযোগ উত্থাপন কৰিছে এই পৰিয়ালটোৱে আৰু এনেধৰণে আজি পুৱাৰে পৰা উত্তপ্ত হৈ পৰে চাহ বাগিচাৰ চৌহদ ইয়াৰ উপৰি লাখোৱাল থানাও ঘেৰাও কৰে এই সহস্ৰাধিক চাহ শ্ৰমিকে